তো হে দোস্ত, গাড়ি খাই বাগনা চলাব আজি, মানে কথা বলে যে উল্টা পাল্টা পাল্টা উল্টা হবল গেছে, কারণ যে দেবর দেব মহাদেবর যে আছে মহাশিবরাত্রি, মানে সকল ভাঙ জাং খাব না, ঘোটা খাব, চিলিম খাব, কিবা খাব, মাথা মানে যে কাম নকরা যাব, কোনে কি কয় হিসাব নাই, গতি এবার মও ভাঙ চাং খাম বলে মানে নয় মানে অল্প ভগবান আহি খাম বলে যাব লাগছে মন্দির লো, আমার কাহতে আছে হরগড়ি মন্দির, গতি এবার যাও তাত কেন কি পরিবেশ, গতি মানে এই এই অনুষ্ঠানটা যাওয়া নাই, মানে শিবরাত্রি বলে যাওয়া নাই, আগতে গেছো বহুতবার, কিন্তু এবার যাও সাই গোটাইখানে দেখাম, গতি বলক সকলে গিয়ে আছে মন্দির লো, আর আজিকালি রিক্সি নাই, মানে কি পরিবেশ টিপে ধোয়া ধোয়া ঝুলে ঝুলে আহি পালো গেছে, আর ইয়াত চাওক নপরে গাড়ি একদম ভর্তি হয়েছে, মানে এই মন্দির আছে তাত নিব নিদিয়ে গাড়ি ইয়াতে পার্কিং। মন্দির ভিতর লাইন চাওক না, বাপরে বাপ, খারো হওয়ার জায়গা নাই, মানুষ চাওক না, অল্প জায়গা বিচারি লো রব, এইফালে সেলফি পয়েন্ট, গতি ফটো মেইন, দুটন মারি দিও তক সেলফি সেলফি মারি লো, আর আমার এই বাইদেউজনও আইছি, সরু মানুষটা কত দুই এটাকে দেখাই না পাও, আমি এই ভিডিও কার্ডটা পুরো একদম ফুচকা খাই আছো, বিক্রি কেন তোর, বিক্রি ভালো আছে, ভালো আছে, মানুষ চাওক না, বাপরে বাপ, যথেষ্ট মানুষ হয়েছে শিবরাত্রি, তেনেকুৱা মানুহ হয় মই গমে পোৱা নাছিলো, আজি প্ৰথম আহিলো, গাইছে ডুমুৰ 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 ডুকু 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 ডুকু, আৰু এইপিনে চিলিম তিলিম আছে পুৰা একদম, এই শিৱৰ আচাৰ বস্তু চাল, আৰু এইপিনে চাওক সকলো বস্তু আছে, চিলিম তিলিম ডুম্বৰু ত্ৰিফুল আৰু যি শিৱলিং টিবলিং এই সকলো জাক জি লাগে লৈ যাওক, আৰু আহি গ'লে চাছপেঞ্চ ভাই, আৰু এই ফাইবৰে যে ফাইবৰ ইয়াৰ মানে আৰু হেৰি লাগে, এতিয়া গেছ তাৰ পৰা ওলাই আহিলোঁ, আৰু এই ৰাস্তাত বিশ্বাস না পুৰা একদম খাতৰা ভিৰ, আৰু ইয়াৰ পৰা যাবলৈ ঘৰত দেখাই আছোঁ, আমাৰ গাঁৱতো হ'বতো পূজা, তো দেখাই আছোঁ, তাৰ পৰাতো আহিলোঁ, এতিয়া মানে কি আহোঁ পূজাত যাব লাগে, এই চাওক এই বুনিয়া অৰ্ডাৰ দিছে, মানে আমাৰ দোকানত বুনিয়াটো দি থৈ আহিব লাগে, সেই সৰু পূজাই হয়, গতিকে বলক দি থৈ আহিব লাগে, সেইটো দি থৈ আহিলোঁ, এতিয়া কথাটো হ'ল কি আমাৰ গাঁৱৰ যিখন পূজা সেই পূজাখনত মানে কি এটা ইমোশ্যন এটা আছে, এই আমাৰ এই পূজাখন বহুত আগৰ পৰা হৈ থকা নাছিল, মাজতে হোৱা ষ্টাৰ্ট কৰিলে, আৰু যিজনে ষ্টাৰ্ট কৰিলে সেইজন বৰ্তমান আমাৰ মাজত নাই, আৰু তেখেতৰ মানে কি যিটো ঘটনা সেইটো মানে কি আমাৰ গাঁৱৰখিনি গম পাওঁ, কেনেকৈ তেখেত নোহোৱা হৈ গ'ল ভগৱান জানে, আৰু মানে কি সেইটো কাৰণে অলপ বেয়া লাগে, আৰু তেখেতৰ নাম আছিল ৰাজেন পাটোৱাৰী, আমি সকলোৱে জানো, আৰু আজিৰ দিনটোত এবাৰ হ'লেও মনত পৰেই, এইখনে আছে আমাৰ পূজা, আৰু মোৰ পিছফালে দেখিছোঁ, আৰু প্ৰথম যোনবাৰ পূজা ষ্টাৰ্ট কৰিছিলোঁ মই এনেকুৱা আছিলোঁ, চাওক এনেকুৱা ধৰণৰ পৰিৱেশ আছিল, আৰু এতিয়া চাওক ৱাল চোৱাল দি দিছে চাৰ বোলে, আৰু এইবোৰ চাওক চব্জি গুটি আছে, মানে ৰাতি খানাৰ আয়োজন কৰা হ'ব, ইয়াতে গোটেই ৰাইজ মিলি পেলাই একেলগে খাম, এতিয়া এইবোৰ মানে কাম কাজ চলি আছে, আৰু এতিয়া মানে এইখিনি ৰাতিলৈ দেখাইছোঁ, গাইজ হৈ গ'ল ৰাতি, আৰু আহি গ'ল ৰাজি, মিক্সিত কি জানে এইটো মানে গাঞ্জা আৰু এইটো কি কি পাল্ল পাল্লৰ হেৰ, এইটো মানে বটি পেলাই খাটা হ'ব, এইটো ফাৰ্ষ্ট মিক্সিত মাৰা হ'ব, তাৰপিছত এইটো গাখীৰত দি কিনে আমি এইটো বনাব পাৰিম, আৰু ঘোটা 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 বনাই দেখাইছোঁ, আৰু গোটাই দেখাইছোঁ ৰাজি, এয়া চাওক পুৰা একদম বটি আছে, মিক্সিয়ে হৰৰে আছে, ৰাজিয়ে বটি আছে, গাইজ আমাৰ কাম হৈ গ'ল, মিক্সিত মাৰা কাম আৰু গাইজ শিৱৰাত্ৰিৰ মেইন বস্তু কি আৰু কাটিং, একে মাল বনাই যায় চিলিমৰ ৰেডি, চাবি নেকি খাব লাগিব চিলিম, আৰু কেকে তোৰ নাহৰ কাৰণে কাটি আছে না, এ গাইজ বম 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 বোলে না, তোমাৰ এটা না পুৰে ধোঁৱা মাৰি আছে, এই কেকে জ্বলি গৈছি মাৰ হ'বা, বাবাৰ পাৱাৰ চাওক পুৰে একদম চালেঞ্চাৰত ধোঁৱা মাৰা দিছি, বাবৰে বাবা, এ গাইজ দিছে মোক, কিন্তু মালটো মই নাহো না, এইফালে চলি আছে নাম, আৰু এইপিনে যাওক ঘোটা বাকী যে ঘোটা, আৰু গাইজ যাত্ৰা কৰিছিলোঁ বোলে ব গাজি পৰ্ব চলি আছে, গাজি পূজা বিতৰণ কৰি আছে, এইটো আমাৰ জানমণি জানমণি।
এইবাৰতো যে ভিডিঅ' কৰিলাক না ইবোৰে কি মাল নহয় ফাইন খাই পেলাইছে নিচে যিয়ে তাকে সুধি আছে খানা খবৰ হৈ গ'ল সকলোৱে বহি গৈছে চাৰিওফালে চাওক মানুহে মানুহ চাৰিওফালে আৰু কিছুমানে দি আছে আৰু মই অলপ চলপ দি দিওঁ মাথাটো কয় মাথাটো খালি সোমাই গৈছে কি সোমাই গৈছে জেঠক তাতে আছে মাথা সোমাই গৈছে মাথাটো কি কৰিলি তই মাথাটো খাইছো মোৰ মাথা খাইছে তই যা দে আৰু মাথা ঘূৰি কাৰ মাথা খুলি খাব ভাত খাই পানী খাব আলু পানী নাপালে গাইজ অলপো পানী নাই মাল তাৰ নলয় গতিকে পুখুৰী পানী খাই গোটা চেচ কৰি দিলোঁ পুখুৰী পানী খতম ভাতৰ সাজ পুখুৰী পানীও চেচ আৰু এনেকৈ পানী ভাত খাই পিনে গোটা চেচ সমাপ্ত গতিকে ভিডিঅ'টো চেচ বাই বাই।